হেল্ল' গাইজ, আজি বনাব লৈছে আমাৰ আণ্টিয়ে কোৰমা। আহক একেলগে চাওঁ কিদৰে কোৰমা বনাইছে। প্ৰথমতে এইদৰে প্ৰেছাৰ কুকাৰত পিঁয়াজখিনি ভাজি লৈছে আৰু ভালকৈ ধুনীয়াকৈ ভাজি ল'ব। এইখিনি ধুনীয়াকৈ ফ্ৰাই হোৱাৰ পিছত ইয়াতে আদা আৰু নহৰুৰ পেষ্ট দি দিছে। অনুমান অনুসৰি দিছে, যিখিনি ইয়াতে দৰকাৰ আপোনালোকেও সেইখিনিয়ে দিব। আণ্টি অকণমানকৈ দিছে, ধৰিব পৰা নাই কিমানখিনি দিছে, কিন্তু এক চামুচেই হ'ব চামুচখন দি পেলাই। তাৰে পিছত ইয়াতে ইলাইচি আৰু লং আৰু ডালচেনি টুকুৰা সৰু সৰু দুটা দিছে। এইখিনি ভালকৈ ফ্ৰাই কৰি ল'ব, যাতে লং, ইলাইচি আৰু ডালচেনিৰ চেণ্টটো আৰু ফ্লেভাৰটো ধুনীয়াকৈ ইয়াৰ লগত মিক্স হৈ যায়। আৰু ইয়াতে নিমখ দি দিছে অনুমান অনুসৰি যিখিনি দৰকাৰ। আপোনালোকেও তেনেকৈ এইদৰে দি দিব। তাৰে পাছতে এইখিনি লৰাই দি ধুনীয়াকৈ এয়া পিঁয়াজখিনি হৈ গৈছে। ইয়াতে মাংসখিনি ঢালি দিছে। মাংসখিনি কোৰমাৰ বাবে ডাঙৰ ডাঙৰকৈ কাটিব লাগে। অলপ সৰুকৈ কাটা হ'ল, মই নাজানিলোঁ, তাৰ বাবে অলপ ডাঙৰ ডাঙৰ পিচ লাগে কোৰমা বনাবলৈ মাংসৰ। কিন্তু আজি আপোনালোকক ৰেচিপিটোহে দেখাইছোঁ এনেকৈ কোৰমা বনাই। আপোনালোকে কোৰমা বনালে মাংসৰ পিচটো ডাঙৰ ডাঙৰকৈ কাটি দিব। তাৰে পাছত এইখিনি ফ্ৰাই হোৱাৰ পিছত ইয়াতে পানীখিনি ঢালি দিলে আৰু পানীখিনি ঢালি দি এইখিনি অলপ টাইমৰ কাৰণে থৈ তাৰে খপখন বন্ধ কৰি দিছে। আৰু চিটি মৰাৰ পিছত ইয়াতে দৈখিনি ঢালি দিছে। যিখিনি দৈখিনি থৈছিলে সেইখিনি ঢালি দিছে। সৰু বাতিৰে অলপমান কম এবাতি সমানে দৈ দিছে। চিটি মৰাওঁতে পানীটো নুশুকোৱাৰ কাৰণে দৈ দি আৰু অলপ টাইম মাংসখিনি এনেকৈ জুইতে চামুচেৰে এনেকৈ লৰাই আছে, যাতে তলত ধৰি নাযায়, কাৰণ ইয়াতে দৈ দিয়া হৈছে। আৰু এইদৰে লাহে লাহে পানীখিনি শুকাই আহিছে। ইমান ধুনীয়া চেণ্ট হৈছে আৰু ক'বলৈ নালাগে, ইমানেই টেষ্টি, মানে চেণ্টৰ হেৰিয়াতে গম পোৱা গৈছে। মোৰ একেবাৰে জিভা পানী পৰি গৈছে। আপোনালোকেও এইদৰে ট্ৰাই কৰি চাব, বহুত ধুনীয়া লাগে এইদৰে কোৰমা খাই। একদম চিম্পল ৰেচিপি, ইয়াতে কোনো গৰম মছলা পাউডাৰ বা মছলা পাউডাৰ ইউজ কৰিব নালাগে। কোনোবা গেষ্টকো এইদৰে স্পেচিয়েলকৈ বনাই খুৱাব পাৰে। খুব কম সময়তে তৈয়াৰী হৈ যায়, একদম ধুনীয়া ৰেচিপি। আৰু এইদৰে আপোনালোকেও খাওক। আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ফেচবুকত চালে পেজটো ফ'ল' কৰিব নাপাহৰিব আৰু লাইক কৰিব